ସ୍ ଆଜି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ଏଭଳି ଏକ ଶକ୍ତିଶାଳୀ ମନ୍ତ୍ରକୁ ସେୟାର କରୁଛି ଯାହାକୁ କି ଆପଣମାନେ ପିପୁଳ ବୃକ୍ଷକୁ ଛୁଇଁ କରି ଯେକୌଣସି ଇଚ୍ଛାକୁ ଆପଣ ଯଦି ପରିପ୍ରକାଶ କରନ୍ତି ତାହା ଆପଣଙ୍କର ତତ୍କାଳ ପୂରଣ ହେବା ପାଇଁ ଲାଗିବ ଇଚ୍ଛାଟି ଆପଣଙ୍କର ଯାହା ମଧ୍ୟ ହୋଇଥାଉ ଚାକିରି ବୁଟି କର୍ମ ନିଯୁକ୍ତିର ପ୍ରାପ୍ତି ପାଇଁ ହେଇଥାଉ ବାଣିଜ୍ୟ ବ୍ୟବସାୟ ସ୍ଥଳୀରେ ଲାଭବାନ ହେବା ପାଇଁ ହେଇଥାଉ ପ୍ରେମ ପ୍ରଣୟ ବିବାହକୁ ସଫଳ କରିବା ପାଇଁ ହେଇଥାଉ କଠିନ ରୋଗ କଷ୍ଟ ଋଣ କଷ୍ଟ ଶତ୍ରୁମାନଙ୍କର ଦୌରାତ୍ମ୍ୟରୁ ପାର ଉଦ୍ଧାର ହେବା ପାଇଁ ହେଇଥାଉ ଆପଣଙ୍କର ସକଳ ପ୍ରକାର ଆଶା ଇଚ୍ଛା ସ୍ୱପ୍ନ କାମନା ଏହି ପିପଳ ବୃକ୍ଷ ସହାୟତାରେ ହିଁ ପରିପୂର୍ଣ୍ଣ ହେବ ଆପଣମାନଙ୍କର ଏହି ମନ୍ତ୍ରଟି ମାତ୍ର ଚାରିଗୋଟି ଶବ୍ଦ ବିଶିଷ୍ଟ ଏବଂ ସ୍ୱୟଂସିଦ୍ଧ ଏହାକୁ ଆପଣଙ୍କର ସିଦ୍ଧି କରିବାର ଆବଶ୍ୟକ ମଧ୍ୟ ନାହିଁ ତେବେ ଯେଉଁ ସାମାନ୍ୟ ବିଧିମତେ ଆପଣମାନେ ଏହାକୁ ସମ୍ପାଦନ କରିବେ ତାକୁ ଏହି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ମୁଁ ଆପଣମାନଙ୍କ ସହ ସେୟାର କରୁଛି ଭିଡ଼ିଓଟିକୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ଚ୍ୟାନେଲକୁ ପ୍ରଥମବାର ଆସିଥିଲେ ଏବଂ ଏହିଭଳି କଣ୍ଟେଣ୍ଟର ଆପଣଙ୍କ ରୁଚି ରହୁଥିଲେ चैनल कोथिबा लाल कलर सब्सक्राइब बटन क्लिक करी बेल आइकन क्लिक करी एवं ऑल नोटिफिकेशन पर क्लिक करी चैनल टू तो को सब्सक्राइब करिनु तो जे भेल कि आपन जतय मति आपमन को से बारे ए भली तंत्र मंत्र वीडियो अपलोड करबो त सर्वप्रथम नोटिफिकेशन आपन पगे पहुचिबो एवं से सब को आपमन सर्वदा देखि करी কিছু জ্ঞান আহৰণ কৰি পাৰিব তাৰপিছত ফ্ৰেণ্ডছ এব আ নজৰ পকেব এই শক্তিশালী মহামন্ত্ৰ যা কি আপোনাৰ পিপল বৃক্ষি যে কোনো আশা ইচ্ছা স্বপ্ন কামনা ব্যক্ত কলে তা আপোনাৰ তৎকাল পৰিপূৰ্ণ হ'ব আপোনাৰ এই উপায়টি যে কোনো শনিবাৰ দিন হি প্ৰয়োগ কৰাৰ সামান্য আৱশ্যক সি হ'ব লা মাৰ্কৰ পেন কি লা স্কেচ পেন এইটি প্ৰথমে আপোনাৰ সংগ্ৰহ কৰিব লা মাৰ্কৰ পেন কি লা স্কেচ পেনৰে পূৰ্বৰ কোনো স্থান কিছু লেখা হৈ নপূৰ্ণ ভাৱেৰে নূ কি আনিব এইভিকি দোকানে মানুহ তাক টেষ্টি আন নথে এইভি ভাৱেৰে সদ্য মাৰ্কৰ কি লা স্কেচ পেন কু সংগ্ৰহ কৰিব যদি শত্ৰু মান ঠাই আপোনাৰ ৰক্ষা পাই চ এই উপায় মাধ্যমেৰে তে আপোনাৰ সেই লা মাৰ্কৰ পেন কু ন কি কৰি কলা মাৰ্কৰ পেন কু কি এই ভাৱে আপোনাৰ আৱশ্যকতা অনুযায়ী লা মাৰ্কৰ পেন হওক কি কাৰ্কৰ পেন হও কি চাৰিলা যিকোনো শনিবাৰ দিন পূৰ্হৰে স্নান শৌত শুদ্ধপূৰ্থ হৈ পাখে থকা যে কোনো এক পিপল বৃক্ষ মূলক যিবাৰে আপোনাৰ পহিকিৰি প্ৰভু শ্ৰীহৰি বিষ্ণু মা লক্ষ্মীক নমন কৰিব প্ৰভু শনিশ্বৰো নমন কৰিব বজৰংবালী হনুমানক নমন করবে পিপল বৃক্ষ চারিকড়ে সাত থর দক্ষিণাবত ভাবে প্রদীক্ষণ করবে তাপরে আপনার লাল মার্কর পেন হোকা কলা মার্কর পেন হোক যা আপনার ইচ্ছা অবদি আপনার প্রেম কিংবা ধন সম্পর্কিত কৌশি আশা ইচ্ছা স্বপ্ন কামনা চরিতার্থ চাহিদা তবে আপনার সেটি লাল মার্কর পেনকু ব্যবহার করবেও যদি শত্রু মানুষ আপনার রক্ষা পাই চাহ তবে কলা মার্কর পে ব্যবহার করবে তেবে আপনার সেই ইচ্ছাটিকে পিপল গছর কৌশি এক পত্ৰৰে হি লিখিদেৱাৰ অতি তে মনে ৰখু বিপল পত্ৰ আপোনাৰ কোমল হৈ থকা দৰকাৰ ফটা দাগ না দৰকাৰ আপোনাৰ বৃক্ষেবে নাই বৃক্ষৰ ডাৰে সেইভাৱ ভাৱেৰে সেই পত্ৰটি থত্ৰ উপ আপোনাৰ এই লা মাৰ্কৰ পেন হ' কি কলা মাৰ্কৰ পেন হ' আপোনাৰ আৱশ্যকতা অনুসাৰে ইচ্ছাটি লিখিব ইচ্ছা আপোনাৰ লিখিব সেই ইচ্ছাটি মই আপোনাৰ মুখেৰে পৰিপ্ৰকাশ কৰিব অ ই ছাটি সেই পত্ৰ লিখি সাৰিলা পত্ৰটো আস্তে আস্তে গোলাকাৰী হিচাপে তাক গুড়াইদেবে ধ্যান ৰখি থাকে যে ভৰি পত্ৰ ফাটি নযায় গুড়াই সাৰিলা আপোনাৰ সেইটি যদি প্ৰেমপা কি পইচা কাৰবাৰপেকা আপোনাৰ এই ক্ৰিয়াটো কৰোঁ কি কোন কৰোঁ তো সেইটি আপোনাৰ এক লা মৌলী ফিটা যা কলাই ব্ৰত ফিটা কোৱা যায় পূজা সামগ্ৰী দোকান মিলে তাক আপোনাক সেই হালকা ভাৱে গুড়াইকি গণ্ঠি পকাইব নাই ত যদি শত্ৰু মানে আপুনি ক্ৰিয়াটি কৰবে কলামাৰ্কৰ পেন্ৰ শত্ৰুৰ নাম কি শত্ৰুতাৰ ৰক্ষা পাইপৰাই এক শব্দৰে লেখিকি সেইটো আপোনাৰ কলা কলাই ফিটা সাহায্য আপোনাৰ সেই হালকা কৰি গণ্ঠি পকাই আপোনাৰ ধ্যান ৰখিবাৰ অঁ যে যেতিবা আপোনাৰ ইচ্ছা টি লেখিব সেইভাৱে আস্তে আস্তে লেখিব যে পত্ৰ টি ফাটি ন যায় যেতিয়া আপোনাৰ কলাই ফিটা তাক গণ্ঠি পকাও আস্তে আস্তে গোলা ক্ৰিয়া হিচাপে গোড়াইকি তেতিয়া যেতিয়া পত্ৰৰ কোনো অসুবিধা নহয় ଏଥିପ୍ରତି ସଜାଗ ଦୃଷ୍ଟି ରଖିଥିବେ ଆପଣମାନେ ଏହି ପ୍ରାରମ୍ଭିକ କ୍ରିୟାଟିକୁ ସେଇଠି ସାରିଲା ପରେ ବିପୁଳ ବୃକ୍ଷ ମୂଳରୁ ଏକ ମାଟି ଟିକେ ସଂଗ୍ରହ କରିବେ ତାକୁ ନିଜର ଲଲାଟରେ ଘେନିବେ ଏବଂ ଆଉ ଟିକେ ମାଟି କାଗଜ ଫୁଟଲା କରିକିରି ପାଖରେ ରଖିଥିବେ ତାକୁ ଗୃହକୁ ଆଣିବେ ପିପୁଳ ବୃକ୍ଷକୁ ଦକ୍ଷିଣ ହସ୍ତରେ ସ୍ପର୍ଶ କରିକିରି ମନ୍ତ୍ରଟିକୁ ମଧ୍ୟ ଉଚ୍ଚାରିତ କରିବେ ଯେଉଁ ମନ୍ତ୍ରଟିକୁ ମୁଁ ଆଗରେ ହିଁ ସେୟାର କରିବା ପାଇଁ ଯାଉଛି ମନ୍ତ୍ରଟିକୁ ଆପଣମାନେ ସେଇଠି ଆଠବାର ଉଚ୍ଚାରିତ କରିବେ ଏହିଭଳି ଭାବରେ ଆପଣ ସେଠାରୁ ପ୍ରସ୍ଥାନ କରିବେ ଏବଂ ଗୃହରେ ଆପଣ ଯେଉଁ ପୂଜା ଘର ଅଛି ସେଠାରେ ଏହି ମାଟିକୁ ଆଣି ରଖିବେ ଯେଉଁ ମାଟିଟି ଆପଣମାନେ ବିପୁଳ ବୃକ୍ଷ ମୂଳରୁ ସଂଗ୍ରହ କରିଥିଲେ ତାକୁ ପୂଜା ଘରେ ଆଣି ଆପଣ ରଖିସାରିଲା ପରେ ଆପଣ ସେଇଠି ଗୋଟିଏ ଘିଅ ଦୀପକୁ ପ୍ରଜଳନ କରିବେ ପ୍ରଭୁ ଶ୍ରୀ ବଜରଙ୍ଗବାଲି ହନୁମାନଙ୍କୁ ସ୍ମରଣ କରିବେ ଆପଣଙ୍କର ଇଷ୍ଟ ଦେବାଦେବୀଙ୍କୁ ସ୍ମରଣ କରିବେ ସେହି ଇଚ୍ଛାର ପରିପୂର୍ଣ୍ଣତା ଘଟୁ ବୋଲି ତାଙ୍କୁ ଅନୁନୟ ବିନତି କରିବେ ଏଥିସହ ଆପଣଙ୍କର ଏଇ ଯେଉଁ ମନ୍ତ୍ର ଯାହାକି ଆପଣ ସେଠି ପିପଳ ବୃକ୍ଷକୁ ସ୍ପର୍ଶ କରିକିରି ଆଠ ବାର ଉଚ୍ଚାରିତ କରିବାର ଥିଲା ସେହି ମନ୍ତ୍ରକୁ ମଧ୍ୟ ଏହି ପୂଜା ଘରେ ଆପଣଙ୍କର ଆଠ ବାର ଉଚ୍ଚାରିତ କରିବେ ମନ୍ତ୍ରଟି ଆପଣଙ୍କର ଏଇଭଳି ରହିବ ଓମ୍ ହ୍ରିଂ ବଟ୍ ସ୍ଵାହା ମୁଁ ଆଉଥରେ କହିଦେଉଛି ଓଂ ହ୍ରୀ ବଟ୍ ସ୍ଵାହା ଓମ୍ ହର ଫଳା ଦୀର୍ଘିକାର ଅନୁସ୍ୱାର୍ ବ ଟ ହଳନ୍ଥ ସ୍ଵାହା ଓମ୍ ହ୍ରୀଙ୍ଗ୍ ବଟ୍ ସ୍ଵାହା ଆପଣମାନେ ଏହି ମହାମନ୍ତ୍ରକୁ ସେଇଠି ଆଠ ବାର ଉଚ୍ଚାରିତ କରିବେ ଏହିଭଳି ଭାବରେ আপোনাৰ যোন শনিবাৰ ঠাইত এই ক্ৰিয়াটো আৰম্ভ কলে গণি গণিকি সাতদিন পাই আপোনাৰ এই ক্ৰিয়াটো বজাই অৰ্থাৎ আপোনাৰ ৰেগুলাৰ ইয়া কলে শুক্ৰবাৰ দিন হি আপোনালোকৰ এই ক্ৰিয়াৰ পৰিসমাপ্তিতি ঘটিব শনি ৰবি সোম মংগল হ'ল চাৰিদিন বুধ গুৰু শুক্ৰ ইহা আপোনাৰ তিনিদিন এই সাতদিন হি আপোনাৰ এই ক্ৰিয়াৰ পৰিচমাপ্তি ঘটিব এই সাতদিন মধ্য আপোনাৰ পিপল বৃক্ষ উপে যায়কি সাত থৰ না লেখি থাকে ସାତଥର ସେହି ଇଚ୍ଛାଟିକୁ ଲେଖିଥିବେ ଏବଂ ତାକୁ ସାତଥର ମଧ୍ୟ କଲାଇ ଫିତାରେ ଗୁଡ଼େଇ ଗଣ୍ଠି ପକାଇଥିବେ ଏହିଭଳି ଭାବରେ ସେ ପିପଳ ବୃକ୍ଷରେ ଆପଣଙ୍କର ସାତ ଗୋଟିଏ ପତ୍ର ସେମିତି ଡାଳ ସହ ଥିବ ଏବଂ ତା ମୂଳରୁ ସାତ ଥର ମାଟି ଆଣିକିରି ପୂଜା ଘରେ ରଖିଥିବେ ଆପଣମାନଙ୍କର ଏହି କ୍ରିୟାଟି ତଳେ ପରିସମାପ୍ତି ଘଟୁଛି ଶୁକ୍ରବାର ଦିନ ତା' ପରଦିନ ଶନିବାର ଅର୍ଥାତ୍ ଯେଉଁ ଆପଣଙ୍କର ଆଠ ଦିନ ହେଉଛି ଆପଣଙ୍କର ଏ ସମସ୍ତ ମାଟି ଯାହାକି ପୂଜା ଘରେ ରଖିଛନ୍ତି ତାକୁ ଏକତ୍ରିତ କରିବେ ସେହି ଓସ୍ତଗଛ ମୂଳକୁ ଯିବେ ଯେଉଁ ପିପଳ ଗଛ ବା ଉଷ୍ଗଛ ମୂଳରେ ଆପଣମାନେ ଏଇ କ୍ରିୟାଟିଭ୍ କହୁଥିଲେ ତାରି ମୂଳକୁ ଯିବେ ସେଠାରେ ତାରି ମୂଳରେ ଏକ ଗାତ ଖୋଳି ଦେବେ ଗାତ ଖୋଳିକିରି ସେଇ ଯେଉଁ ବୃକ୍ଷରେ ଆପଣଙ୍କର ସାତ ଗୋଟିଏ ପତ୍ରରେ ଇଚ୍ଛା ଲେଖିଛନ୍ତି ଏବଂ ତାକୁ କଲାଇ ପିତରେ ସବୁ ଗଣ୍ଠି ପକାଇ ରଖିଛନ୍ତି ତାକୁ ସବୁ ଛିଣ୍ଡେଇକିରି ଆଣିବେ ତାକୁ ସେ ଗାତରେ ଆପଣଙ୍କର ସେ ରଖିଦେବେ ଏବଂ ଏହି ଯେଉଁ ମାଟି ସାତ ଦିନ ମାଟି ଗୃହକୁ ଆଣିକିରି ପୂଜା ଘର ରଖିକିରି ପୂଜା କରୁଥିଲେ ତାକୁ ନେଇକି ତାର ଉପରେ ରଖିକରି ସେଇ ପତ୍ର ଯେଉଁ ଗାତରେ ପୂରାଇଲେ ତାର ଉପରେ ଏଇ ମାଟି ତକ ରଖିକି ସାତ ଦିନର ଗାତଟିକୁ ବୁଜିଦେବେ ଏହିଭଳି ଭାବରେ ଆପଣ ସେଠୁ ପ୍ରସ୍ଥାନ କରିବେ ଏହା ପରବର୍ତ୍ତୀ ଯେବେ ମଧ୍ୟ ଆପଣଙ୍କର ସେ ଆଶା ଇଚ୍ଛା ସ୍ୱପ୍ନ କାମନାଟି ପରିପୂର୍ଣ୍ଣ ହୋଇଯାଉଛି সেই পিপল বৃক্ষ মূলক যাইকি জল অৰ্পণ কৰি পূজা অৰ্চনা কৰি ভোগৰা পিলা মানুহ বেলেগ আৰু নিজে প্ৰসাদ স্বন কৰিব এইভাৱ শক্তিশালী উপায় যে কোনো আশা ইচ্ছা স্বপ্ন কামনা আপোনাৰ খুব শীঘ্ৰ চৰিতাৰ্থ হৈ থাকে কেৱল এতিয়াই সামান্য বিশ্বাস হি আৱশ্যক আপোনাৰ এই ক্ৰিয়াটো যেবাৰ্ভ কৰি পাৰিব তেবে যদি কোনো বিচেছ দিনৰে আপোনাৰ ইয়াক আম্ভ কৰোঁ তাৰ যদি শনিবাৰযুক্ত হৈ থাকে তে আপোনালোকৰ এই ক্ৰিয়াৰে সফলতাৰ সম্ভাৱনা বঢ়ি যায় বিচেষ কৰি যদি কোনো পৰ্বপৰ্ণী তিথি হৈ থাকে দিয়দ দেৱতা মানৰ তা শনিবাৰযুক্তে সেইদিন ক্ৰিয়াটো আৰম্ভ কৰোঁ আপোনাক তৎকা ফল মিলা লাগিব আপোনাৰ ক্ৰিয়াটো কৰোঁ আৰু কি ফলপ্ৰাপ্ত মতে কমেণ্ট বক্সৰে লিখন্তু ভিডিঅ'টো সাংসা মহিলে যথেষ্ট মাত্ৰ সেয়াৰ কৰোঁ যে এই শক্তিশালী স্থল উপায় সমস্ত পাখে পেটে ইয়াৰ ব্যৱহাৰ কৰি লাভৱান হৈ পাৰিব তেতিয়াহ'লে নিশ্চিতভাৱে আপোনালোক ব্ৰহ্ম বিষ্ণু মহেশ্বৰ অশেষ কল্যাণ প্ৰাপ্ত হ'ব ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিসৰ মধ্য মতে এই আজি বিদায় দিয়ক পুনি আপোনালোকে দেখা পাওঁ এইবুলি এক শিক্ষণীয় ভিডিওরে সেপর্যন্ত দর্শক বন্ধু আপনারা সমস্ত মঙ্গলবার কৃপার ভালো থাকতে র